এতিয়া আমি আহি গুম্পা মন্দিৰ পাই গলোহি। এতিয়া মন্দিৰটো চাওঁ অলপ। বহুত ধুনীয়া মন্দিৰ, দেখিছে মোৰ বেক চাইডে কিমান ধুনীয়াকৈ বনোৱা হৈছে, আৰু বহুত ওপৰত বনোৱা হৈছে পাহাৰ। পাহাৰৰ সৌন্দৰ্যৰ লগত পূৰা মিলি গৈছে মন্দিৰটো। চাওক, আপোনালোকক চাওক, চিনেমেটিক শ্বট দেখুৱাই দিছোঁ। It's hard to breathe, but that's all. এতিয়া মন্দিৰৰ বেক চাইডে আহি গলো। ইয়াৰ তলত বহুত ধুনীয়াকে ফুলৰ টাব সজাই থোৱা আছে। ইয়াত দেখিছে মোৰ পিছফালে পুৰা ফুলৰ টাব সজাই থোৱা আছে ধুনীয়াকে। এইবিলাক সৰু সৰু পুলি হৈ আছে, পিছত ভালদৰে ৰুব চাগে।